মই যোৰহাটত 3 নম্বৰ ৱাৰ্ডৰ ৱাৰ্ড মেম্বাৰ ওচৰত আহি পাইছোঁ। ভাৰতীয় জনতা পাৰ্টীৰ ৰবি ৰাজ্যক ডাঙৰীয়া, তেওঁক আমি আজি আমাৰ TNL-ৰ ফালৰ পৰা নতুন বছৰৰ শুভেচ্ছা জনালোঁ। ধন্যবাদ। মোৰ তৰফৰ পৰাও যোৰহাট পৌৰসভাৰ অন্তৰ্গত 3 নম্বৰ ৱাৰ্ডৰ লগতে যোৰহাটবাসী তথা অসমবাসী ৰাইজক, আমাৰ ভাৰতীয় জনতা পাৰ্টী তথা মই এজন যোৰহাট পৌৰসভাৰ পৌৰদস্য হিচাপে সকলোকে আন্তৰিক শুভেচ্ছা জনাইছোঁ আৰু অনাগত দিনবোৰ যাতে সকলোৰে ভালেই থাকক, সুখ শান্তি সমৃদ্ধিৰে ভৰি পৰক আৰু সকলোৰে এক প্ৰচেষ্টাৰ জৰিয়তে আমাৰ দেশখনো যেন আগুৱাই যাওক তাৰে কামনা কৰিছোঁ আৰু ভগৱানৰ ওচৰতো প্ৰাৰ্থনা জনাইছোঁ যেন সকলোৱে সুস্থ হৈ থাকক। আৰু এতিয়া আমি জানিব পাৰিছোঁ কোভিড মহামাৰীয়ে আকৌ কেইবাটাও দেশত দেখা দিছে, গতিকে আমি সকলোৱে সেই বিষয়েও আমি অলপ সতৰ্ক হ'ব লাগিব আৰু চৰকাৰে যি নীতি নিয়ম বান্ধি দিছে সেই বিষয়েও আমি নীতি নিয়মবোৰ আমি পালন কৰিব লাগিব। আৰু পুনৰবাৰ মই সকলোকে ইংৰাজী নৱবৰ্ষ 2023ৰ আন্তৰিক শুভেচ্ছা জনালোঁ। ধন্যবাদ। ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই যিহেতু এটা নতুন বছৰৰ পিকনিক পাতি সব যাব, গোটেই অসমবাসী গোটেই ভাৰতবৰ্ষৰ ৰাইজে পিকনিকৰ কাৰণে ওলাই আহিব, কিন্তু তাতে কৈছে মানে সুৰাপান কৰি গাড়ী চলাব নোৱাৰে, সেইটোতো কৈছে কঠোৰ হৈছে প্ৰকাশন অসমৰ, কিন্তু দেখা পাইছোঁ তাতে কৈছে চিগাৰেট খাব নোৱাৰে আৰু গাত খান্দিব নোৱাৰে বনভোজৰ কাৰণে, কি ক'ব? চুক ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই অসমৰ এজন জনপ্ৰিয় নেতা, লগতে ভাৰতৰো এজন জনপ্ৰিয় নেতা হিচাপে তেওঁ এতিয়া অধিষ্ঠিত হৈছে। ভাৰতবৰ্ষৰ সকলো ৰাইজে এতিয়া চিনি পাইছে তেওঁক আৰু তেওঁৰ যিটো পাৰদৰ্শিতা, কাম কৰাৰ যিটো একনিষ্ঠতা, সেই বিষয়ে সকলোৱে শলাগ লৈছে। আৰু তেওঁ যিহেতু কৈছে সুৰাপানৰ কথাটো, সুৰাপানটো বিশেষকৈ ময়ো ভাবোঁ সুৰাপানটো কৰিব নালাগে, কাৰণ সুৰাপান কৰি যেতিয়া গাড়ী চলায় তেতিয়া আমি দেখা পাওঁ বিভিন্ন ধৰণৰ এক্সিডেণ্ট হোৱাও দেখা পাওঁ, পৰিলক্ষিত হয়। গতিকে তেওঁ নিজৰ লগতে এজন ইনচেণ্ট মানুহকো মৃত্যুমুখলৈ ঠেলি দিয়াৰ ব্যৱস্থা কৰি দিয়ে, গতিকে সুৰাপানটো একেবাৰে কৰিব নালাগে। তাৰ লগতে যিটো চিগাৰেট খোৱাৰ কথাটো কৈছে, ধূম্ৰপানটো ইনেও বৰ্জিত হ'ব লাগে আৰু নিজৰ স্বাস্থ্যৰ কাৰণে হানিকাৰক। আৰু যেতিয়া কোনোবা এজন ব্যক্তিয়ে সুৰাপান কৰে তেতিয়া তেওঁ নিজৰ স্বাস্থ্যৰ লগতে পৰিয়ালটোকো হেক কৰিবলৈ গৈ থাকে, কাৰণ যেতিয়া তেওঁ যেতিয়া হস্পিটেলাইজ হয় বা তেনেকুৱা ধৰণৰ যেতিয়া চিকিৎসাধীন হয় তেতিয়া পৰিয়ালৰ লোকেও মানে সেই দুৰ্ভোগ ভুগিবলগীয়া হয়। গতিকে সেই দুটাতো একেবাৰে সম্পূৰ্ণভাৱে নিষিদ্ধই হ'ব লাগে মই ভাবোঁ। আৰু যিটো আৰু এটা কি কথা ক'লে আপুনি, গাত খান্দিব মানা কৰিছে, পিকনিকৰ সময়ত গাত খন্দা বা মানে বনভোজৰ সময়ত তেওঁলোকে ব্যৱস্থা কৰিব লাগে। আজিকালি গেছ চিলিণ্ডাৰৰ ব্যৱস্থা হৈছে, গতিকে গেছ চিলিণ্ডাৰৰ হেৰি কৰিব লাগে, কাৰণ গাত খান্দিলে কেতিয়াবা তেনেকুৱা দুৰ্ঘটনা হোৱাও দেখা যায়। গাতটো ৰাখি দিয়ে আমাৰ ৰাইজে, আৰু যদি গাত খায় তেনেহ'লে গাতটো তেওঁলোকে যদি পুতি দিয়ে ভালদৰে তেতিয়া একো প্ৰব্লেম, একো সমস্যাৰ সন্মুখীন হ'বলগীয়া নহয়। আৰু তেওঁ কি সন্দৰ্ভত কৈছে মই ইমান এটা গম নাপাওঁ, কিন্তু গাতটো খান্দিলে পুতি দিব লাগে প্ৰথম কথা। আৰু আজিকালি LPG চিলিণ্ডাৰ তেনেকৈ বিভিন্ন ধৰণৰ ব্যৱস্থা আছে, গতিকে সেই বিষয়েও তেওঁ তেনেকৈ ব্যৱহাৰ কৰিব পাৰিব বুলি মই ভাবোঁ। ৰাইজক এই বিষয়ে অলপ ভালদৰে চিন্তা কৰি কাম কাজবোৰ কৰিবলৈ মই মোৰ ফালৰ পৰাও অনুৰোধ জনাইছোঁ। হয়, এতিয়া আমি সংখ্যালঘু ভাৰতীয় জনতা পাৰ্টীৰ সংখ্যালঘু যোৰহাট জিলাৰ সভাপতি অৰ্থাৎ পাৰ্বেশ ডাঙৰীয়াৰ উপস্থিত হৈছোঁ। প্ৰথমে আপোনাক কওঁ আমাৰ TNL-ৰ ফালৰ পৰা নতুন বছৰৰ শুভেচ্ছা থাকিল। ধন্যবাদ। TNL নিউজৰ কোনো দৰ্শক তথা আপোনালোকৰ অফিচৰ সকলো বিষয়বাবে মই ভাৰতীয় জনতা পাৰ্টীৰ যোৰহাট জিলা সংখ্যালঘু মৰ্চাৰ সভাপতি হিচাপে আৰু অসম চৰকাৰৰ অধীনত যোৰহাট সংখ্যালঘু উন্নয়ন বৰ্ডৰ অধ্যক্ষ হিচাপে আপোনালোকৰ সন্মুখে মই সভাপতিসকলক মই শুভেচ্ছা জ্ঞাপন কৰিছোঁ। বিগত পৰদিনৰ আগন্তুক ইংৰাজী নৱবৰ্ষ আৰু আহিবলগীয়া আমাৰ ভোগালী বিহুৰ শুভেচ্ছা সকলোকে জনালোঁ। আশা কৰোঁ সকলো ৰাইজে সুখ শান্তিৰে উলহ পালহেৰে অহা আমাৰ 31 ডিচেম্বৰ নিশাটো, আজি নিশাটোক আৰু অহাকাইলৈ ভালকৈ উদযাপন কৰিব। খালি সমূহ ৰাইজৰ প্ৰতি মোৰ এটাই আহ্বান, আমাৰ অসম চৰকাৰে যি নিয়ম উলিয়াইছে আপোনালোকে প্ৰত্যেকজনে আপোনালোকৰ মানে নিয়মবিলাক মানি পেলাই চলিব আৰু উলহ মালহেৰে আপোনালোকে উপভোগ কৰক। আপোনালোকৰ সকলোকে মই পুনৰবাৰ আমি সংখ্যালঘু উন্নয়ন বৰ্ড আৰু ভাৰতীয় জনতা পাৰ্টী সংখ্যালঘু মৰ্চাৰ তৰফৰ পৰা আন্তৰিক কৃতজ্ঞতা অভিনন্দন জ্ঞাপন কৰি আপোনালোকক সকলোকে সুখ শান্তি আৰু সমৃদ্ধিৰে যাতে আগন্তুক আমাৰ সমাজখন গঢ়ি তোলক তাৰে কামনা কৰি মই পুনৰবাৰ আপোনালোকক সকলোকে নৱবৰ্ষৰ শুভেচ্ছা জনাইছোঁ। ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই যোনটো নতুন বছৰৰ নিয়ম কৰিছে চিগাৰেট খাবলৈ মানা কৰিছে, এইটোত কি ক'ব? ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ আমাৰ
তেখেত মুখ্যমন্ত্রী মাননীয় মুখ্যমন্ত্রী তেখেতে বহুত ভাবি চিন্তিয়ে মানে ধরো এটা নিয়ম বনাইছে আমি তাত কবলগে একো না থাকে আর আশা করো আপনাদের ডক্টর হিমন্ত বিশ্ব শর্মা ডাঙরিয়ার আপনার যে আহ্বান আপনাদের সম্পূর্ণ পূরণ করব বনভোজ কারণে তো মানে গাত খানিবই লাগবে যেহেতু মানে খানা বনাব লাগে গাত খানিবলেও মানা করেছে এটা কি কহ আপনাদের গ্যাস ব্যবহার করক যোনে যোনে আছে রন্ধন গ্যাস ব্যবহার করক আর গাত যদি খানিবলগিয়া হয় আপনাদের খানি পেলে আগত আগর নিচিনাক থাকি আহ লেতেরা নকরিব ইটা সিটা থাকি পেলে যাতে মানুষ পিছত যোন যোন বনভোজ খাবলে যাব যাতে অশান্তি নয় তাকে কামনা করিলো।